আছে। কিছু স্মৃতি তুমি আৰু মই, তোমাক লৈ মই ভাল পাব শিকিলোঁ, তোমাক লৈ মই সপোন ৰচিলোঁ, মৰহি যোৱা ফুলৰ মাজত আকৌ এবাৰ তোমাক বিচাৰি চালোঁ, মোৰ শৰীৰৰ তেজৰ টোপালত জিলিকি উঠে তোমাৰ নাম, যি নাম ৰ'দ দিলে শুকাই নাযায়, পানী পৰিলে ভাহি নাযায়, বুকুৰ মাজত উমি উমি জ্বলা চাকি গছিয়ে এতিয়াও তোমাকেই বিচাৰে, তুমি জানো হবা মোৰ।